হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আশা করো আপনাদের সকলের ভালে আছে। এখানে সময় উঠিবর কারণে ইমান এলাহ লাগে, তাতে আকো রাতে শুতে বাজিছে মোর 1:30। এই ভিডিও এডিটিং করা কামটো থাকে যে মোর, নকরিলেও নহয় এতিয়া। আর সময় বাজিলে এতিয়া 3:20, 10:30 নে 11:00 বাজে মানে পোলাও খাইছিল, ইমান ভোক লগা নাই। তারপর অকন পোলাও আছে, এখেতে কইছে এই খাব বলে। এই যে দই চিৰা, দইটো বেছি ঠাণ্ডা হৈ আছে নেকি, নে কি কৰে বা সুধি লওঁ ৰ'ব। দৈ চিৰা খাই না, নহ'লে ভেন্দি আছে ভাজি দিওঁ পটককৈ। হেল্ল', কি ভেন্দি ভাজিম নে কি কৰিম? এ নাই দিয়ক দেখুৱা আপোনাক, বাপৰে ৰেষ্ট্ৰিকশ্যন। আপোনালোকে বাৰু এটা কথা মন কৰে নে, পাচলিবিলাক বা ফলবিলাক যেতিয়া বেছি ঠাণ্ডা হয় বেলেগ ধৰণৰ পাচলি ওলায় বজাৰত, আৰু যেতিয়া বেছি গৰম হয় তেতিয়াও বেলেগ ধৰণৰ পাচলি ওলায়। কিন্তু আমাৰ ৰমজান মানে ৰমজানৰ মাহটো, ৰোজাৰ মাহটো এনেকৈ আৰম্ভণি হয় ঠাণ্ডা গৰমৰ মাজত থাকে ন, হ'লে গোটেইখিনি ফলৰ লগতে গোটেইখিনি পাচলিয়ে এভেইলেবল থাকে বজাৰত। অকণমান হালধি গুড়ি, মই ভেন্দি ভাজিলে মানে হালধি নিমখটো একেবাৰে ভেন্দিৰ ওপৰতে দিম। জলা জলিকে ভাত অকণমান বনালোঁ, আৰু এইফালে কণী ভাজি, ভেন্দি ভাজি, আৰু এতিয়া 4:00 বাজিলে, আমাৰ আজি দেৰি হৈ গ'ল। যোৱাকালি আমি ইমান দেৰি খাই মেলি আজৰি হৈছিলোঁ ন, অলপ সোনকালে খোৱাটোৱে ভাল। অন্য দিনৰ দৰে ৰমজান মাহৰ ৰুটিনখন একেধৰণৰ নহয়, অকণমান বেলেগ হয়। যিহেতু আমি আগবেলাৰ ভাগত বহুত বেছি সময় পাওঁ, সেইকাৰণে নিজকে আল্লাহৰ নামত বহুত বেছি সময় দিয়া দৰকাৰ, নামাজ কোৰাণ শ্বৰীফ পঢ়ি। এতিয়া বাজিলে 35:40, 45, দুটা 45 হ'ল। যাওঁ এতিয়া চিধা পাকঘৰলৈকে, বিছমিল্লাকে মানে লাহে লাহে বনোৱা আৰম্ভ কৰোঁ, পিছলৈকে যাতে খেলি মেলি হৈ নাযায়। বাকী চাই থাকিব আপোনালোকে ভিডিঅ'টি। সময়টো এনেই দ্ৰুতশীল, যদি এনে বহি থাকোঁ সময় ৰৈ থকা যেন লাগে, আৰু যদি পাকঘৰৰ কামত ধৰোঁ, বিশেষকৈ ৰমজান মাহত ইফতাৰী বনোৱাৰ সময়ত, সময় ইমান বেছি দ্ৰুতগতিত যায় যেন গমেই নাপাওঁ। লগতে ৰমজানৰ ইফতাৰীৰ অকণমান বেলেগ বেলেগ কিবা খাব পাৰিলে ভাল লাগে, বিশেষকৈ এখেতক বনাই খুৱাব পাৰিলে। ইয়াতে লৈছোঁ মই অকণমান বনলেছ চিকেন, মানে ব্ৰইলাৰৰ মাংস 7 দিন হোৱা। তাত দিছোঁ এচামুচতকৈ কম আদা নহৰুৰ পেষ্ট, 1/2 চামুচ ভিনেগাৰ, 1 চামুচ চয়া চচ, 1 চিকুটমান জালুকৰ গুড়ি, সোৱাদ অনুসৰি নিমখ, লগতে 1 চামুচ ৰেড চিলি পাউডাৰ, আৰু ডাঙৰ চামুচৰ জোখেৰে 2 চামুচ কৰ্ণফ্লাৱাৰ। এতিয়া এইখিনি ভালদৰে মিলাই লৈ প্ৰায় আমি 10-15 মিনিটৰ কাৰণে ৰেষ্ট দিব লাগিব। আৰু মই যিখিনি ইনগ্ৰিডিয়েণ্ট ইয়াতে ব্যৱহাৰ কৰিছোঁ, যদি আপোনালোকৰ চিকেনৰ পৰিমাণ বেছি হয় আপোনালোকে বেছি বেছি কোৱাণ্টিটিত দিব লাগিব। চিকেনখিনি 1/2 ঘণ্টা বা 1 ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিব দি ইয়াতে লৈছোঁ মই এতিয়া এটা আলু। আলুটো মিডিয়াম চাইজৰ লৈছোঁ, শ্লাইচাৰৰ সহায়ত কাটিব পাৰিলে ভাল হয়, কিন্তু মোৰ কাৰণে হাতেই কাফি। আলুখিনি আমি এনেধৰণে কাটিব লাগিব যাতে বহুত বেছি পাতলীয়া হয়, আৰু এনেকৈ বেন কৰিলে মানে ভাঙি নাযায়, জাষ্ট বেন হৈ যায় মানে। আটাইখিনি আলু পাতল পাতলকৈ কাটি লৈ মই এই বাউলটোত পানী লৈছোঁ, ঠাণ্ডা পানী, ইয়াতে 1/2 ঘণ্টা 1 ঘণ্টাৰ কাৰণে ভিজাই ৰাখিম। পানীখিনিত এইকাৰণে ভিজাই ৰাখিছোঁ যাতে আলুটো কলা পৰি নাযায়। আনফালে কুকাৰ এটাত অকণমান চানা দিছোঁ, আৰু এটা আলু বাকলি চিলাই, এইটো যে নবনাওঁ কি বনাওঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিলে গোটেইখিনি গম পাই যাব। আৰু অকণমান নিমখো ব্যৱহাৰ কৰিছিলোঁ, এতিয়া 3-4টা চিটি লগাই এইখিনি সিজিব দিম। আপোনালোকৰ যাতে বুজি পোৱাত অসুবিধা নহয় ৰেচিপিবিলাক, সেইকাৰণে মই ষ্টেপ বাই ষ্টেপ দিবৰ কাৰণে চেষ্টা কৰোঁ। এতিয়া এটা মিডিয়াম চাইজৰ পিঁয়াজ আৰু এটা মিডিয়াম চাইজৰ বিলাহী লৈছোঁ, আৰু পিঁয়াজ আৰু বিলাহীখিনি আমি সৰু সৰুকৈ চপ কৰি ল'ম, মানে সৰু সৰু চাইজত কাটি ল'ব লাগিব। এইখিনি কাটি লোৱাৰ পিছত এটা বাটিত ডাঙৰ চামুচৰ জোখেৰে 3 চামুচ মই দৈ লৈছোঁ। দৈখিনি এতিয়া ভালকৈ ফেটি ল'ব লাগিব, মানে যাতে কোনো ধৰণৰ গোটা গোটা হৈ নাথাকে। আৰু ইয়াতে মই 1 চামুচ চেনি ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি ফেটি লোৱাৰ পিছত
সাইডত রাখি দি আনফালে আহিছো সিদিনা যে সামোসা বনাইছিল তারে অকমান আটা মুঠি থোৱা আছিল মানে আটা নহয় ময়দা যেহেতু মুঠি থোৱাই আছে আৰু এক্সট্ৰাকে নতুনকে মই মুঠি নললো মোৰ সুবিধাজনকে হ'ল এতিয়া মানে ইমান জল্দা জল্দি লাগিছে যে কাটিবৰ কাৰণে বাটিও বিচাৰি পোৱা নাই মানে পটককৈ মূৰত আহি গ'ল দেখোন যে বটলৰ সোপাটোৰে ধাৰ আছে ধুনীয়াকৈ কটা যাব আৰু সৰু সৰু পপৰি টাইপৰ শ্বেপ দিছোঁ মই প্ৰথম অৱস্থাত বহাই দিয়াৰ লগে লগে ফুলি পুৰিৰ নিচিনা হৈ গ'ল তাৰপিছত গেছটো একেবাৰে কমাই দি তেলটো পূৰা ঠাণ্ডা হৈ যাব দিলোঁ তাৰপিছত সেইকেইখন বহাই দি কম জুইত ফ্ৰাই কৰি কৰি কুৰকুৰীয়া কৰিলোঁ আচলতে কিছুমান বস্তু বনালে মই কোৱা নাই যে মই বহুত জানো কিন্তু নিজস্ব কিছুমান আইডিয়াও থাকিব লাগিব কিবা এটা বনাবৰ কাৰণে যদি আপুনি চাপ'জ কিবা এটা বনাব যাই আছে এইটো নহ'ল তাৰ সলনি কিবা এটা বেলেগ বনাই দিয়ে কিন্তু সেইখিনি বস্তু আপুনি পেলাই দিব নোৱাৰে সেইটো মাইণ্ডত নিজৰ এটা ক্ৰিয়েটিভিটি থাকিব লাগে খানা বনোৱাৰ এইখিনি ফ্ৰাই হৈ গ'ল আনফালে মিক্সি জাৰৰ সৰু জাৰটোত লৈছোঁ পুদিনা এটা কেঁচা জলকীয়া আৰু দুই ফুটা নহৰু অকণমান পানী দি ইয়াৰে এটা ফাইন পেষ্ট বনাই ল'ম আমি ইংৰাজীত যেনেকৈ হেল্পিং ভাৰ্ব কেইটামান থাকে মোৰ হেল্পিং ভাৰ্ব হৈছে মোৰ মানুহজন মানে এচিষ্টেণ্ট চৰি এচিষ্টেণ্ট বুলি নকওঁ মোৰ হেল্পিং ভাৰ্ব হয় তেওঁ পটককৈ লাগিলেই মানে মই পাই যাওঁ এখেতক চব কামতে গ্লাছৰ ট্ৰায়াংগল বইল এটাত প্ৰথমতে দিছোঁ বুটখিনি মানে বইল কৰা বুটখিনি বুটৰ লগতে যে আলু এটা বইল কৰিছিলোঁ সেই আলুটো সৰু সৰুকৈ কাটি লৈ ইয়াতে দি দিছোঁ তাৰপিছত দিলোঁ ইয়াতে সৰু সৰুকৈ কাটি লোৱা বিলাহীখিনি আৰু লগতে দিলোঁ সৰু সৰুকৈ কাটি লোৱা পিঁয়াজখিনি আটাইখিনি সৰু সৰুকৈ কাটিছোঁ আৰু এয়া দৈখিনি যে ফেটি থৈছিলোঁ সেইখিনি ইয়াতে ওপৰত দি দিছোঁ সেইখিনি বেছি যদি গোটা গোটা মানে অলপ ডাঠ ডাঠ টাইপৰ থাকে শ্লাইট পানী মিক্স কৰিব পাৰে কিন্তু দেই আপোনালোকে যদি বনায় আৰু লগতে ইমলি চাটনি আচলতে মই দিব পৰা নাই আৰু মোৰ ওচৰত নাছিলেও আপোনালোকে ইমলি চাটনিৰ সলনি টমেটো কেটচাপ দিলেও সেই টেষ্টটো একেই পোৱা যায় মোৰ বহুত কেইগৰাকী ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছে যে বা ৰোজাৰ ৰেচিপি দিব অকণমান ইজি চাই আৰু মই একেবাৰে সহজ ধৰণেৰে দিব চেষ্টা কৰিছোঁ কাৰণ এইখিনি বস্তু আমাৰ সাধাৰণ মানুহৰ ঘৰত পোৱাই যায় হয় আৰু সহজকৈ দিব গ'লে মোৰো কষ্টটো কম হয় দিয়কচোন সেইকাৰণে মই দিলোঁ টমেটো কেটচাপ অকণমান বেছিকৈ দিলোঁ তাৰপিছত এই পুদিনা যে অলপ আগতে গ্ৰাইণ্ড কৰি ল'লোঁ পুদিনাৰ পেষ্টটো ওপৰত গাৰ্নিছ কৰি দিছোঁ লগতে এয়া দিছোঁ প্ৰথমতে চাট মচলা অকণমান বেছিকৈ দিব লাগিব আপোনালোকে আচলতে যদি বনাব বিচাৰে ন বেছি কোৱাণ্টিটিৰ বনালে সকলোখিনি বস্তুৱে বেছি ব্যৱহাৰ কৰিব লাগিব আৰু লগতে দিছোঁ টেষ্টৰ কাৰণে ব্লেক চল্ট মানে ক'লা নিমখ আৰু যিহেতু ইফতাৰীৰ কাৰণে অকণমান সময় আছে সেইকাৰণে পাপৰিকেইখন ওপৰত ভাঙি নিদি মই ছাইডতে ধুনীয়াকৈ দেখিবলৈ ভাল লগাকৈ সজাই দিছোঁ আৰু এয়া আমাৰ ফাৰ্ষ্ট ইফতাৰ ৰেচিপি ৰেডি হৈ গ'ল চটফটা পাপৰি চাট যেতিয়া আমি ইফতাৰীত খাম তেতিয়া পাপৰিকেইখন ভাঙি ল'ম আৰু কেনেকুৱা পালে জনাব আপোনালোকে ৰেচিপিটো আৰু এয়া যে চিকেন মেৰিনেট কৰি ৰাখিছিলোঁ প্ৰায় এঘণ্টাতকৈ বেছি হৈ গ'ল যিমান বেছি সময় মেৰিনেট কৰি ৰাখিব পাৰে সিমান বেছি সময় ভাল আৰু আনফালে আলুখিনি উঠাই ল'লোঁ পানীৰ পৰা তাৰপিছত সৰু বাতিটোত লৈছোঁ দুচামুচ কৰ্ণফ্লৰ আৰু ইয়াতে দিম মই দুচামুচতকৈ বেছি পানী এইখিনি ভালদৰে মিলাই লৈ এতিয়া এপিচ এপিচকৈ আমি আলু কৰ্ণফ্লৰত ডুবাই ল'ম তাৰপিছত মাজতে দিম এপিচ চিকেন আৰু টুথপিকৰ সহায়ত মই যিটো ধেয়া দিছোঁ আপোনালোকে দেখিব পাৰিছেই ধৰি টুথপিকটো চিকেনতো সোমাব লাগিব আলুটো সোমাব লাগিব যাতে ফ্ৰাই কৰিলে ওলাই নাযায় আৰু আলু পিচটো কৰ্ণফ্লৰত এইকাৰণে ডিপ কৰা হৈছে যাতে মানে চিকেন যিহেতু ফ্ৰাই কৰোঁতে অকণমান সময় লাগিব আৰু আলু ফ্ৰাই কৰিবৰ কাৰণে বেছি সময় নালাগে ন যদি কৰ্ণফ্লৰত এনেকৈ ডুবাই লোৱা হয় তেতিয়াহ'লে আলুখিনি সিজোঁতেও যথেষ্টখিনি সময় লাগিব মানে সোনকালে ফ্ৰাই হৈ নুঠে আৰু এতিয়া এপিচ এপিচকৈ মই আটাইখিনি ৰেডি কৰাই ল'লোঁ আৰু এয়া কেৰাহীটো মই আগতীয়াকৈ পাতি থৈছিলোঁ তেলখিনি জাষ্ট লাইট গৰম হ'ব দিছোঁ মানে চিঙৰা ফ্ৰাই কৰিলে যিমানখিনি গৰম হয় তেনেকুৱা ধৰণৰ কাৰণ যদি বেছি গৰম তেলত দি দিওঁ ন চিকেনখিনি ওপৰে ওপৰে জ্বলি যাব আৰু ভিতৰৰ ফালে নিসিঁচিব সেইকাৰণে তেলৰ পৰিমাণ বেছি দি মানে ডুব যোৱাকৈ দিব লাগিব যিটো আমি বাটাৰফ্লাই শ্বেপ দিছোঁ সেইটো তাৰপিছত ল' টু মিডিয়ামত 10-12 মিনিটৰ কাৰণে ফ্ৰাই কৰিব লাগিব কিন্তু আমি যেতিয়া এনেকৈ বহাই দিম ন বহাই দিয়াৰ লগে লগে ওলটাই দিব নালাগে এটা ছাইড 2 মিনিট হোৱাৰ পিছত মিডিয়ামটো ল' ফ্লেমত ৰাখি নেক্সট আন এটা ছাইড ওলটাই দিব লাগিব আৰু এয়া আমাৰ চিকেন বাটাৰফ্লাই প্ৰায় 12-10 মিনিট সময় ফ্ৰাই কৰাৰ পিছত ৰেডি হৈ উঠিলে আৰু এয়া আমাৰ চিকেন বাটাৰফ্লাই বুলিয়ে ক'লোঁ ৰেডি হৈ গ'ল আনফালে মই বহাইছোঁ অকণমান কুকুৰাৰ মাংস
কারণ ইফতার করে উঠার পিছত ইমান বেশি এনার্জি না থাকে, বহুত বেশি ভাগরুয়া হয়ে পড়ো আমি, লগতে বাসন বর্তন তো সেইবিল চেপ্টারটো কবই না লাগে কিমান বেশি খেলিমেলি হয়ে যায়, সেইকারণে মানে গোটেখিন রেডি করাই লওয়া হয়ে যায় আমার। আনফালে যাকালি যেহেতু মানে পোলাও হওয়া হয়েছিল, আজি ভাবিছো আর অয়েলি বস্তু না খাও, সেইকারণে মানে শুকান রুটি বনালো। আজিকালি কাম করে করে হাতখন ইমানে ডাঠ হয়ে গেল যে হেঠার ব্যবহারে নহয় রুটি পড়লে, মোর হাতেরে কাম চলি যায় আর। আর মাজতে আশীর্বাদ এটাতো খোয়া করেছিল, কিন্তু মোর সেটু খালে অকমান গ্যাস্ট্রিক হয়, জ্বলাই থাকার নিচিন লাগে বুকখন, সেইকারণে যেটু এই বগা যে আটা সেইটো আজিকালি খোয়া করেছো, এই ময়দা নহয়। কিন্তু এফালে চিকেনও হয়ে উঠিলে আর তার পিছু ধনিয়া পাত কেটে আর বুটটু আজি কম পরিমাণে বহাইছো, মানে সদা সদায় বুটি ইমান বেশি খাই থাকবে ভাল না লাগে, তাতেও ধনিয়া পাত অকমান কাটি দিছো। আর আমার আটাইখিন ইফতারের যেখানে লাগতিয়াল সেইখিন রেডি হয়ে গেল, মানে এফালে টেবিল ঠিক করব আইসো আর আমার এহেতক দিছো এফালে ফ্রুট সালাদ বনোয়া কামত, যেহেতু অফিস থাকে আহি পালে প্রায় 4:30 বজাত, আর আহি পয়ার পিছত আর মোক যেখিনি পারে তেও হেল্প করে। আর এয়া আমার ইফতার মেনু, আজি পারো নিজস্বভাবে বনাবর কারণে চেষ্টা করো, এইখিন আসলে এটা ইফতারি আগত লো আমি সদায় অকমান সময়ের কারণে দোয়া করো আল্লাহ যে আমাকে এইখানে মানে খুয়াইছে ইমান চিন্তা করব নলগাকে, কারণ কিছুমানে এসাজ খায় এসাজের কারণে চিন্তা করবলগিয়া হয়ে যায়, কিন্তু আল্লাহ আমাক যিয়ে নহক দালি ভাতে হোক বা মাছ মাংসই হোক বা সবজি ভাতে হোক এইখানে আমার নসিবত যে চিন্তা করব নলগিয়াকে থাকে, তার কারণে আল্লাহর ওসর লাখ লাখ শুক্রিয়া। রমজান স্পেশাল, ইফতার স্পেশাল, সেকেন্ড ইফতারি স্পেশাল। বাহ, মজা হয়েছে, টুথপিকও আছে লগত। রুয়াবজা সরবতটো যে মানে গোটে দিনটো যেহেতু লগনে থাকো ন, এই গ্লাসটো খোৱাৰ পিছত এনেকুৱা লাগে যেন আকৌ জীৱটো ঘূৰাই পালোঁ, শান্তি লাগি যায়। বাকী আৰু ইমান খোৱা লোৱা কৰিব নোৱাৰি, কিন্তু চৰবতটো খালে বহুত বেছি শান্তি লাগে। হেই এভৰিওৱান, সময় বাজিলে এতিয়া 8:30 নহয় 8 মানে এই মাত্ৰ আজান দিলে, এখেত গ'ল মছজিদলৈকে তাতে নামাজ পঢ়িব, তাৰপিছত আৰু মই কি অকল সৰিয়া ফ্ৰিজৰ ঠাণ্ডা ঠাণ্ডা বস্তু খুৱাই আহি গৈছে, মানে কাহ আৰু মাত্ৰ অকণমান বহা বহা নিচিনা হৈ গৈছে, কিয়বা মই মানে মানুহজনী বেমাৰীয়ে হৈ গৈছোঁ নে কি বা হৈ গৈছোঁ, এতিয়া ময়ো নামাজ পঢ়িম। আৰু মানে মোৰ ওচৰত যিহেতু আবায়া নাই ন, আবায়া থাকিলে ভাল নামাজত, মানে আমি যে 3/4 শ্লিপ এয়া কি বুলি কওঁ কুৰ্তাবিলাক পিন্ধো তেনেকৈ বোলে নহয়, মই আগতে জানা নাছিলোঁ বাৰু, সেইকাৰণে মই এখেতৰ পূৰা হাত দীঘল মানে ইয়ালৈকে আহিবলৈ কিন্তু হাত দীঘল টি শ্বাৰ্ট পিন্ধি লওঁ। আৰু ঠিক আছে, আপনাদেরকে দোয়া করব আমার কারণে, আর আজির ব্লগটো মই এখিনিতে সামৰিলো, নেক্সট 3rd ইফতারি বা হেৰি ভিডিও দিবর কারণে চেষ্টা করি ভাল রেসিপির লগতে, মানে ভিডিওবিলাক বেশি দীঘলীয়া হলেও মোৰো এডিটিং করাত অকমান অসুবিধা হয়, লগতে আপনাদেরকে চাই আমনি পাব, সেইকাৰণে সৰু সৰুকে দিম বুলি ভাবিছো। ঠিক আছে, বাই বাই।